সুধা কণ্ঠ চিরবৰণ্য ব্যক্তি আমাৰ সকলোৰে হিয়াৰামঠু ভূপেন হাজৰিকাদেৱৰ আজি 96 সংখ্যক জন্মদিন আৰু এই উপজা দিনটো আমি প্ৰতি বছৰে সদৌ অসম ছাত্ৰ সন্থাই সদৌ কামৰূপ জিলা ছাত্ৰ সন্থা আৰু সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত ইয়াতে অনুষ্ঠিত কৰি আহিছোঁ আৰু ঐতিহাসিক এই দীঘলী পুখুৰী পাৰত প্ৰতিমূৰ্তিস্থলীত ইতিমধ্যে ৰাতিপুৱা 10 বজাৰ পৰাই বিভিন্ন কাৰ্যসূচী আৰম্ভ হৈছে আৰু আমি সমাধি ক্ষেত্ৰলৈও গৈছিলোঁ সমাধি ক্ষেত্ৰতো শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে আৰু এতিয়া উদ্দীপনা শীৰ্ষক এক অনুষ্ঠান ইয়াত আয়োজন কৰা হৈছে অসমৰ প্ৰতিখন জিলাৰ একো একোগৰাকী শ্ৰেষ্ঠ শিল্পী মহাবিদ্যালয়সমূহৰ শ্ৰেষ্ঠ সংগীত শিল্পী আৰু গুৱাহাটী মহানগৰীৰ কেইবাখনো মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ সংগীত শিল্পীয়ে ইয়াত গীত পৰিৱেশন কৰিব আমাৰ উদ্দেশ্য যে নতুন প্ৰজন্মক ভূপেন হাজৰিকাদেৱৰ গীত মাতৰ চৰ্চা লগতে ভূপেন হাজৰিকাদেৱক উপলব্ধি কৰিব পৰাকে তেখেতৰ যিবোৰ সৃষ্টি সেই সৃষ্টিৰ চৰ্চা যাতে নতুন প্ৰজন্মৰ মাজত সদায় চলি থাকে যুগে যুগে তেখেত আমাৰ মাজত জীয়াই থাকক আৰু জাতিটোৰ বিপদসংকুল সময়ত প্ৰতিটো মুহূৰ্তত যিহেতু হাজৰিকাদেৱে আমাক এটা দিক দি গৈছিল প্ৰতিটো আন্দোলনৰ আগে আগে তেখেতৰ যিবোৰ কথা বতৰা বা অসমীয়া জাতিৰ নিৰাপত্তাৰ স্বাৰ্থত জাতিৰ ভাষা সংকটত পৰা সময়ত জাতিটোৱে বিদেশী ত্ৰাসত পৰা সময়ত সেই সকলো সময়তে হাজৰিকাদেৱে আমাক বিভিন্ন ধৰণে পৰামৰ্শ আগবঢ়াই জাতিটোক উদ্বুদ্ধ কৰি থৈ গৈছে জাতিটোক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণেও প্ৰচেষ্টা অব্যাহত ৰাখিছিল জীৱনকালতে আমি এই অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ গতিকে আমি আশা কৰিছোঁ আমি যিবোৰ বিষয় লৈ ইতিমধ্যে দাবী কৰি আছোঁ সেই বিষয়সমূহ সমাধানৰ কাৰণে চেষ্টা কৰক হাজৰিকাদেৱক পাঠ্যসূচীত অন্তৰ্ভুক্ত কৰাটো উচিত তেখেতৰ গৱেষণাৰ যথেষ্ট সমল আছে গতিকে গৱেষণাৰ বাবে বিশ্ববিদ্যালয় কেইখন আমি আসন প্ৰতিষ্ঠা কৰাৰ কথা কৈছোঁ আৰু কেইবাটাও বিষয় আমি প্ৰতি বছৰে উত্থাপন কৰি আহিছোঁ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ দায়িত্ব যিকেইটা কেন্দ্ৰীয় চৰকাৰে কৰিব লগা সেইকেইটা কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিলে অসমৰ জনসাধাৰণ সন্তুষ্ট হ'ব পাৰিব আৰু আজি এই অনুষ্ঠান আমি নিৰ্দিষ্ট সময়ত আৰম্ভ কৰি নিৰ্দিষ্ট সময়তে সমাপ্ত কৰিম আৰু সমগ্ৰ ভাৰত নহয় গোটেই পৃথিৱীজুৰি হাজৰিকাদেৱক আজি স্মৰণ কৰা হৈছে সুধা কণ্ঠ আমাৰ হিয়াৰামুঠি ভূপেন হাজৰিকাদেৱক প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই মই পুনৰ কৈছোঁ যে তেখেতৰ সৃষ্টিৰাজি যুগে যুগে আমাৰ মাজত জীয়াই ৰাখিব লাগিব আৰু প্ৰজন্মই প্ৰজন্মই তাক অনুধাৱন কৰি উদ্বুদ্ধ হৈ জাতিপ্ৰেমেৰে আমি ভৱিষ্যতে আগবাঢ়ি যাব লাগিব ভূপেনদাৰ আমাৰ মাজত থাকোঁতে আমি ভূপেনদাৰ উপজা দিন পাতিছিলোঁ উদ্দীপনা আৰু এতিয়াও আমি উদ্দীপনাৰ অনুষ্ঠান আয়োজন কৰি আছোঁ লক্ষ্য হ'ল ভূপেনদাৰ সৃষ্টিৰাজিক নতুন প্ৰজন্মৰ মাজত ব্যাপকভাৱে প্ৰসাৰ ঘটাব লাগে আৰু আজি বিশ্ববিদ্যালয় আৰু প্ৰত্যেকখন জিলাৰ একোখন নিৰ্বাচিত মহাবিদ্যালয় গুৱাহাটীৰ কেইখনমান নিৰ্বাচিত মহাবিদ্যালয়ৰ প্ৰায় 150 শ্ৰেষ্ঠ কণ্ঠশিল্পীয়ে একো একোটা গীত গাই ভূপেনদাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ এই প্ৰয়াস লোৱা হৈছে আৰু এতিয়া নতুন প্ৰজন্মই ভূপেনদাৰ প্ৰতিটো শব্দ প্ৰতিটো বাক্যৰ নতুন অৰ্থ বিচাৰি সাঁতুৰি নাদুৰি ইয়াক আগুৱাই নিয়াৰ প্ৰয়াস অব্যাহত ৰাখিছে আৰু ভূপেনদা কায়িকভাৱে আমাৰ মাজত নাই কিন্তু ভূপেনদাৰ প্ৰতিটো সৃষ্টি শব্দ বাক্য সকলো কথাকে আমি হৃদয়ত স্থাপন কৰি জাতীয় জীৱনক আমি শক্তিশালীভাৱে আগুৱাই নিব লাগিব আমি কেইবাটাও কথা কৈ আছোঁ আৰু ঘৰতে ঘৰতে শিল খুৱাই যায় 7টা কথা আমি আকৌ পুনৰ ক'ব খুজিছোঁ আজি 7টা কথাৰ প্ৰথম কথা হ'ল ভূপেনদাৰ সৃষ্টিৰাজিক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে দ্বিতীয় গৱেষণা গৱেষণাৰ ক্ষেত্ৰত আমি গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় তেজপুৰ বিশ্ববিদ্যালয় অসম বিশ্ববিদ্যালয়কে ধৰি সকলো বিশ্ববিদ্যালয় একোখনকৈ আসন স্থাপন কৰাৰ কথা কৈছিলোঁ অসম চৰকাৰে কৈছে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় তেজপুৰ আসন স্থাপন কৰিব সোনকালে কামটো আৰম্ভ কৰিব লাগে আৰু বাকীকেইখন বিশ্ববিদ্যালয়তো কামটো আৰম্ভ কৰিব লাগে তৃতীয় কথাটো হ'ল যে ভাৰতবৰ্ষৰ মূল মূল বিশ্ববিদ্যালয়ত ভূপেনদাৰ নামত আসন স্থাপন কৰিব লাগে কাৰণ গৱেষণা লাগিবই ভাৰতৰ সকলো মূল বিশ্ববিদ্যালয়ত গৱেষণাৰ প্ৰয়োজন চতুৰ্থ কথাটো হ'ল যে ভূপেনদাৰ নামত এখন আন্তঃৰাষ্ট্ৰীয় গৱেষণাৰ প্ৰতিষ্ঠান স্থাপন কৰিব লাগে পঞ্চম কথাটো হ'ল ভূপেনদাৰ সৃষ্টিৰাজিক টাইম কেপচুলৰ জৰিয়তে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে ষষ্ঠ কথাটো আটাইতকৈ আমাৰ স্বাভিমানৰ কথা অসম আৰু উত্তৰাঞ্চলৰ ৰাইজৰ স্বাভিমানৰ কথা আমাৰ ইয়াৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচনটোৰ ৰেল টাৰ্মিনাছটোৰ নাম ভূপেনদাৰ নামত নামাকৰণ কৰিব লাগে মহাৰাষ্ট্ৰত যদি পাৰে আমাৰ ভূপেনদা আমাৰ স্বাভিমান ৰেল ষ্টেচনটোৰ নামটো ভূপেনদাৰ নামত কৰিব নোৱাৰে কোনো কথা নাই তাতে ডবল ইঞ্জিন চৰকাৰ সোনকালে কৰিব লাগে আৰু শেষ কথাটো হ'ল ভূপেনদাৰ সমাধিস্থলটো ঠেকাঠুকি হৈছে
আহল বহল করব লাগে সম্প্রসারণ করব লাগে অসম সরকারে গুয়াহাটি বিশ্ববিদ্যালয় কর্তৃপক্ষ কথা পাতি লোক কথা বতরা পাতি সমাধি ক্ষেত্র আহল বহলকে সম্প্রসারণ করার ব্যবস্থা করব সংরক্ষণ করার ব্যবস্থা গ্রহণ করব লাগে এই আমি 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 ফলাফল বিচারি আছো আর এই ফলাফলের কারণে আজি পুনরায় সাতটা কথা আমি উত্থাপন করলো গুঠরি কামটো তো করিম বলেই কৈছে করবই লাগে বলেম্ব করব না লাগে সোনকালে করব লাগে কাটো কলো তো না কা সক কেন্দ্রীয় সরকারে একমাত্র বাংলাদেশীর ভোট ব্যাঙ্ক সুরক্ষার কারণে অবৈধ বাংলাদেশীর ভোট ব্যাঙ্ক স্বার্থর কারণে উত্তরাঞ্চলের খিলঞ্জিয়া মানুষের স্বার্থ জলাঞ্জলি দিয়ে আমার ওপর কাজ আপি দিয়েছে কাজ আমি নামানো নিরবচ্ছিন্নভাবে গণতান্ত্রিক আন্দোলন চলি আছে আইনগত যুজো চলছে 12 তারিখে শুনানি তারিখ দিছে উত্তরাঞ্চল আর ত্রিপুরার পরিস্থিতি বেলেগ আমার চুক্তি আছে 40 লাখ জনসাধারণ ত্রিপুরা 10 লাখ ত্রিপুরী বাঁচি আছে গতি সকলোর কথা আমার কারণে সুকিয়া কারণে উচ্চতম ন্যায়ালয়ে সময় একে রাখিছে একে সময়তে হব শুনানি কিন্তু আমার কারণে পৃথক সময় দিব গতি 12 তারিখে শুনানি হব উচ্চতম ন্যায়ালয়ে আমাক ন্যায় দিব বলে আমি আশা করছি। ¡Ah, bomba! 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 ¡